অভিনন্দন তথা অগুণ অলেখ শুভেচ্ছা। সর্বভারতীয় ডি আই জি লেভেল মাষ্টাৰ ছিজন ফাইভৰ শ্ৰেষ্ঠ খিতাপ আজৰি আনি সমগ্ৰ অসমৰ লগতে গোলাঘাট জিলাৰ সংস্থাটিৰ ফু নামৰ কৃতিত্ব দেখুৱালে। সঁচাই আপুনি আমাৰ গৌৰৱ হৈ পৰিছে। অত্যন্ত মেধাশক্তি, তীক্ষ্ণ বুদ্ধিমত্তা তথা অধ্যৱসায়ৰ যি পৰিচয় বাহক হিচাপে আপুনি গৌৰৱফল দেখুৱালে, নিশ্চিতভাৱে আপোনাৰ জীৱন হৈ পৰিব সেৱকৈ মানৱ সম্পদত প্ৰসাৰ প্ৰচাৰত আপুনি ব্ৰতী হওক। এয়া আপোনাৰ প্ৰতি আমাৰ একান্ত বিশ্বাস, একান্ত কামনা। উদযাপন সমিতিৰ হৈ শ্ৰী বাবুলাল দৈমাৰী সভাপতি, ইলিয়াছ কিন্দু সম্পাদক, কদমগুৰি টাউন সমিতিৰ হৈ মহম্মদ ৰাণা আলী সভাপতি, হিতেন গৰাৰী সম্পাদক, ধন্যবাদ। ঠিক আছে, ছিজন ফাইভৰ নৱজিত পুনৰবাৰ আশীৰ্বাদ কৰিবৰ কাৰণে জনাইছো।